প্রেমিকর হইতে ইনস্টাগ্রামত ফটো দিছিল নাবালিকার প্রেমিকায়। ভনিয়েকর সেই ফটো দেখা পাইছিল দুই ককায়েকে। দুই ককায়েকে মাতৃক অবগত করেছিল ভনিয়েকর ফটোর কথা আর মাকে গালি দিছিল জিয়েকক। আর তার পাছতেই জিয়েকে সংঘটিত করিলে ভয়ঙ্কর কাণ্ড। হয় প্রেমর বাবে মোকালমার গল দীঘলাত সংঘটিত হয়েছে এক চাঞ্চল্যকর ঘটনা। প্রেমিকার সঙ্গে ফটো ফেসবুকত আপলোডর বাবে ঘরত গালি দিয়ার সম্ভাবত লাজ পালে কিশোরীগৰাকীয়ে। আর সন্ধিয়া বান্ধবীর সঙ্গে ফুরবলে আসে কিশোরীগৰাকী। বান্ধবীক এরি কুরবরী জানত জাপ দিয়ে কিশোরীগৰাকীয়ে। তার পাছতে পরিয়ালটোত হাহাকার লাগে। প্রথম অবস্থাত পরিয়ালে গম পোৱা নাছিল যদিও বান্ধবীয়ে অবগত করাত সকলো কথা পোহরলৈ আহে। আর দেওবারে আরক্ষী এসডিআরএফ বাহিনী উপস্থিত হয় ঘটনাস্থলীত। এসডিআরএফ বাহিনীয়ে গুৰবাৰী জানত উদ্ধার অভিযান চলাত উদ্ধার হয় কিশোরীগৰাকীর মৃতদেহ। ঘটনাটো জানিব পৰোঁতে মানে প্রেমজনিত ঘটনা। যোৱাকালি মানে যোৱাকালি যে পৰহি সোশ্যাল মিডিয়া যোগে তাই কোনোবা হয়তো ভাল পোৱা ল'ৰাৰ লগত ফটো এটা আপলোড কৰিছিল। আৰু ছোৱালীজনীৰ ককায়েক দুজন মানে বেংগালুৰুত তেওঁলোকে কোম্পানীত কৰ্মসূত্ৰে থাকে। ছ'চিয়েল মিডিয়া যোগে ফটোটো পোৱাৰ পিছত মাকক সিহঁতে মানে কৈছিল, মাকে তাইক অলপ গালি পাৰিছিল। গালি পাৰাৰ পিছত হয়তো কম বয়সৰ ছোৱালী, তাই 17-18 বছৰমান বয়সৰ ছোৱালী হ'ব, তাই হয়তো আৱেগিক হৈছিল। আৱেগিক হৈ আমাৰ ইয়াতে যিটো একদম আধিয়াৰ পৰা ৰাস্তা ওলাব পাৰি, ইয়াতে আমাৰ চুঙৰপুৰি নপৰাতে যিখন পকী দলং আছে, সেই দলংখনত মানে তাইতকৈ একগৰাকী সৰু তাইৰ লগৰে ছোৱালী, তাইৰ লগত ঘূৰে শুনামতে তাইৰ লগত গৈছিল। যোৱাৰ পিছত তাই যেতিয়া জাপ দিব খুজিছিল, শুনিব পোৱামতে লগত থকা ছোৱালীজনীয়ে মানে তাইক টানি ধৰিব খুজিছিল। টানি ধৰোঁতে তাইৰ চূৰ্ণীখন আৰু চেণ্ডেলযোৰ তাত ধৰি গৈছে। আৰু সেই ছোৱালীগৰাকী মানে কৈছিল আহি যে আচলতে তাই মোৰ লগতে গৈছিল, কিন্তু তাই দলঙত জাপ দিব খোজোতে মই তাইক বাধা কৰিছিলোঁ, কিন্তু তাই নামানিলে। সেইকাৰণে মানে টনাজৰ কৰোঁতে চেণ্ডেলযোৰ ইয়াতে ৰৈ গ'ল আৰু চূৰ্ণীখন ৰৈ গ'ল। তাৰপিছত আজি ৰাতিপুৱা আৰক্ষী লোক আৰু আমাৰ যিটো এছডিআৰএফৰ এই মানুহবিলাক আহিল, আহি ইয়াতে উদ্ধাৰ অভিযান চলালে। আৰু দুঘণ্টা তিনি ঘণ্টা উদ্ধাৰ অভিযান চলোৱাৰ অন্তত সেই এছডিআৰএফৰ গাড়ীয়ে যেতিয়া মানে ৱেফ দিয়া হ'ল, সৌজুলি দিয়া হ'ল, সৌজুলি দিয়াৰ পিছত মানে ছোৱালীজনী ভাগি উঠিল। ছোৱালীজনীৰ নাম কি আছিল? চিম্পী বেগম। চিম্পী খৰগত ঘৰ আমাৰ গলদিঘলা য'ত উদ্ধাৰ হৈছে সেই ঠাইখিনি নাই, সেইখিনি চুঙৰপুৰি। চুঙৰপুৰি কিহৰ কাৰণে এই আত্মহত্যা কৰিছে? কিহৰ কাৰণে মানে এইটো ঘূৰিব পৰামতে প্ৰেমজনিত ঘটনা। এই ল'ৰা কোনোবা এজন ল'ৰাৰ লগত প্ৰেম আছিল আৰু ইনষ্টাগ্ৰাম নে ফেচবুক যোগে সেই ল'ৰাজনৰ লগত এটা ফটো, অন্তৰংগ ফটো নহয় শুনিব পৰামতে, এনেই এটা নৰ্মেল ফটো আৰু মানে তাই নিজে আপলোড কৰা বুলি আমি শুনিছোঁ। আৰু ককায়েকহঁতে এই ফটোটো কোৱাৰ কাৰণে ছ'চিয়েল মিডিয়া যোগে অলপ খং উঠিছিল, মাকক কৈছিল আৰু মাকে তাইক অলপ গালি দিছিল। আৰু গালি দিয়াৰ পিছত সম্ভৱতঃ তাই কম বয়সৰ ছোৱালী, আবেগিক হৈ তাই চূড়ান্ত সিদ্ধান্ত। ইফালে জানিব পৰা অনুসৰি সাঁতুৰিব জানিছিল কিশোৰীগৰাকীয়ে। তেনে ক্ষেত্ৰত কিদৰে মৃত্যু হ'ল যুৱতীগৰাকীৰ? আনহাতে লগত থকা বান্ধৱীয়ে প্ৰথম অৱস্থাত লুকাই ৰাখিছিল পানীত জাপ দিয়াৰ কথা। মাজনিশা আৰক্ষীৰ আগতে বান্ধৱীয়ে কয় সকলো কথা। এতিয়া প্ৰশ্ন হয় কিশোৰীগৰাকীয়ে পানীত জাপ দিয়াৰ লগে লগে বান্ধৱীয়ে কিয় কাকো নক'লে সেই কথা? এতিয়া সন্দেহ বাঢ়িছে আৰক্ষীৰ। আৰক্ষীৰ ক্ষিপ্ৰ গতিত চলাই আছে তদন্ত। আৰক্ষীৰ তদন্তৰ অন্ততহে সকলো কথা পোহৰলৈ আহিব।